Welcome and welcome back to my channel. My Dr. B. Hassan. আশা করি আপোনালোকে ভাল আছে আজি আহিছো নতুন এটা ভিডিও লৈ ভিডিওটো কি হয় গম পাম বলক ভিডিওটো স্টার্ট করো তো আজি কম মই মেডিকেলৰ এটা ডিভাইস যেটো হয় স্টেথোস্কোপ এটো বহুত ইম্পৰ্টেন্ট বস্তু মেডিকেলৰ ফার্স্ট স্টেপটোৱে হৈছে স্টেথোস্কোপ লাগিবই আপুনি যতে যায় প্ৰেক্টিছ কৰিবলৈ এটা মেইন হয় তো মই আজি কম মানে এটাৰ পার্টস কোনটো কি বুলি কয় ব্লক চাই লওঁ স্টেথোস্কোপটো হ'ল একোষ্টিক মেডিকেল ডিভাইচ এইটো অস্কালটেশ্যনত ব্যৱহাৰ কৰা হয় মানে শৰীৰৰ ভিতৰত থকা শব্দবিলাক শুনিবলৈ মানুহৰো প্লাছ জীৱ জন্তুৰো তো এইটো তৈয়াৰ কৰিছিল ফ্ৰান্সৰ এজন ফিজিচিয়ানে RTH লিনেক 1819ত এইটোৰ বহুতকেইটা পাৰ্ট আছে তো প্ৰথমতে বলক ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ তো এইটো আছে ইয়াৰ টিপছ বা ইয়াৰ পিচেছ বুলি কয় এইটো আৰু এইটোক তাৰপিছত এইখিনি যে আছে এইখিনিক কয় বাইনোৰাল বা ইয়াৰ টিউব এইখিনি তাৰপিছত আছে এইখিনি এইখিনি কয় চেষ্ট পিচেছ বুলিও কয় গোটেইখিনি তো এইখিনি আছে টিউবিং এপ্ৰক্সিমেটলি 14 to 16 চেণ্টিমিটাৰ হয় এইখিনি গোটেইখিনি বুলি এইটো গ'ল টিউবৰ পিছত আহিব এইখিনিলৈ এইখিনি এই যে দেখা পাইছে এইখিনিক কয় ষ্টিম তাৰপিছত এইখিনি ওপৰৰখিনি এই ওপৰৰখিনিক কয় বেল আৰু এইটো এইখিনিৰ কথা হ'ল ডাইফাৰ্ম আৰু এই গোটেইখিনি মিলি কয় এইটোক হেড আৰু বেল আৰু ডাইফাৰ্মৰ মাজত কি ডিফাৰেঞ্চ আছে মানে দুফালে আপুনি শুনিব পাৰে এইটো দিও শুনিব পাৰে যদি কোনোবাই গম নাপায় যে এইটো দি ইফালে কৰি শুনিলে একো গম শুনা নাপায় সেইটো নহয় ইফালে দিও শুনিব পাৰি মেডিকেল ষ্টুডেণ্ট হ'লে গম পাব বাকীবিলাকে তো এইটো বেলৰ দ্বাৰাই আমি লো ফ্ৰিকুৱেঞ্চি যেনেকৈ লাহে লাহে হোৱা শব্দবিলাক শৰীৰত থকা শব্দবিলাক আমি শুনো আৰু ডাইফ্ৰামটো হাই ফ্ৰিকুৱেঞ্চি যেনেকুৱা মানে চাউণ্ড থকা বহুত চাউণ্ড হোৱা তো শুনিব পৰাকৈ ইজিলি শুনিব পাৰি সেইকাৰণে এইটো ইউজ কৰা হয় তো এইখিনি আছিল পাৰ্টছখিনি আৰু এইটো অন অফ কেনেকৈ হয় সেইটোও মই দেখাই দিওঁ এইটো ঘূৰাই দিলে অফ এইটো ৰাইট ছাইড এনেকৈ কৰি দিলেই হ'ল অন আৰু এইটো লেফ্ট ছাইডত এনেকৈ ঘূৰাই দিলেই হ'ল অফ তো এইখিনি আছিল ভিডিঅ' আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই টেক কেয়াৰ Thank you.